বিবাহ যেটোকে সংসারর এটা সকলতকৈ মধুৰ সম্পর্ক বুলি কোৱা হয়, যত দুটা আত্মাৰ মিলন হয়, যত তুমি মই নাথাকে, থাকে কেৱল আমি, যত সকলো দুখ সকলো হোক লগতে কটোৱা হয়, যত ইজনে সিজনৰ ওপৰত বিশ্বাস কৰি সম্পূৰ্ণ নিৰ্ভৰশীল হৈ একেলগে জীৱন কটাবলৈ একমত হয়, সকলো সুখ সকলো দুখতে ইজনে সিজনক সহযোগ কৰি এটা সুন্দৰ সংসাৰ গঢ়াৰ সপোন দেখি জীৱনৰ প্ৰতিটো খোজতে ইজনে সিজনৰ হাতত ধৰি গোটেই জীৱন একেলগে কটোৱাৰ প্ৰতিশ্ৰুতি লৈ বিবাহ পাশত আবদ্ধ হয়, এটা সুন্দৰ সম্পৰ্ক গঢ়ে, এটা মধুৰ সম্পৰ্ক গঢ়ে, য'ত দুয়োৰে সপোন এক হয়, য'ত দুয়োৰে আশা আকাংক্ষাও এক হৈ যায়। কিন্তু আজিকালি এই মধুৰ সম্পৰ্কটোত বহুত বিবাদ দেখিব পোৱা যায়, দুয়োৰে মাজত কাজিয়া হয়, কেতিয়াবাতো ইজনে সিজনৰ পৰা এৰাৰিও হৈ যায়। ইমান মধুৰ সম্পৰ্ক এটা যিটো গঢ়াৰ আগতে দুয়োৰে মাজত সম্পূৰ্ণ বিশ্বাস থাকে, দুয়োৰে মাজত বহুত প্ৰেম থাকে, কিন্তু বিবাহৰ পিছত এইবোৰ লাহে লাহে কমি আহে, দুয়োৰে মাজত কাজিয়া হ'ব ধৰে। কিন্তু কিয় এনেকুৱা কিয় হয়, ইমান মধুৰ সম্পৰ্ক এটাৰ মাজত কিয় বিবাদ আহে, চাব গ'লে ইয়াৰ বহুত কাৰণ থাকে। কিন্তু আজিৰ এই ভিডিঅ'টোত মই কেৱল তিনিটা গুৰুত্বপূৰ্ণ কাৰণৰ বিষয়ে আলোচনা কৰিছোঁ, যিবিলাকত ধ্যান দিলে আপোনালোকৰ সম্পৰ্কটো বহুত মধুৰ থাকিব, কেতিয়াও ইয়াৰ মাজত বিবাদ নাহে। প্ৰথম কথাটো হ'ল, মই শুদ্ধ আছোঁ, তেওঁৰ ভুল আছে। যদি দুয়োজনে ভাবে মই শুদ্ধ আছোঁ, ভুল তেওঁৰ আছে, তেন্তে কেনেকৈ সমাধান হ'ব? যদি আপোনালোকে আপোনালোকৰ দাম্পত্য জীৱনটো সুখী সুখী আগবঢ়াই নিব বিচাৰে, তেন্তে ইজনে সিজনক ক্ষমা কৰিব শিকক। যেতিয়া আপোনালোকৰ মাজত কিবা এটা কথালৈ মতভেদ হয়, তেতিয়া আপোনালোকে নিজৰ নিজৰ যুক্তি দেখাব ধৰে, মই শুদ্ধ আছোঁ, ভুল তেওঁৰ আছে। যদি আপোনালোকে এনেদৰে যুক্তি দেখাই থাকে, নিজে কেতিয়াও হাৰ মানি নলয়, তেতিয়া আপোনালোকৰ মাজত বিবাদ আৰু বাঢ়ি থাকে। সেয়ে আপুনি তেওঁৰ ভুল থকা সত্ত্বেও যদি তেওঁ মানি নলয়, তেন্তে আপুনি হাৰ মানি লওক, তেওঁক ক্ষমা কৰি দিয়ক। যদি আপোনাৰ ভুল নথকা সত্ত্বেও আপুনি হাৰ মানি লয়, হয় মোৰ ভুল হ'ল, আৰু এইবোৰৰ পৰা আঁতৰি আহে, তেতিয়া আপোনালোকৰ মাজত বিবাদ বাঢ়িব নোৱাৰে, সকলো একেবাৰে সমাধান হৈ যাব। আৰু যেতিয়া আপোনাৰ পাৰ্টনাৰে বুজিব যে মোৰ ভুল থকা সত্ত্বেও তেওঁ নিজকে দোষী মানি ল'লে, মোক ক্ষমা কৰি দিলে, তেতিয়া তেওঁ আপোনাৰ প্ৰতি সন্মান আৰু বাঢ়ি যাব, আৰু তেওঁ কোনো কথাতে কেতিয়াও আপোনাক যুক্তি দি সমস্যা ক্ৰিয়েট কৰিব নিবিচাৰে। আৰু যদি কিবা কথাত আপোনালোকৰ মাজত বিবাদ হৈও যায়, তেতিয়াও তেওঁ হাৰ মানি ল'ব, আপোনাক দোষী বনাব নিবিচাৰে, আৰু আপোনালোকৰ মাজত বুজাবুজি বহুত বাঢ়ি যাব, আপোনালোকৰ সম্পৰ্কটো বহুত ষ্ট্ৰং হ'ব, কোনোদিনে আপোনালোকৰ মাজত কোনো বিবাদ নহয়। দ্বিতীয় কথাটো হ'ল, ইজনে সিজনৰ কেয়াৰ নকৰা, ধ্যান নিদিয়া। প্ৰায় দেখা যায় দুয়ো একেলগে থাকে, কিন্তু ইজনে সিজনৰ ধ্যান নাৰাখে। ঘৰতেইটো আছে, ছাইতো আছোঁ, সুখতে আছে, তেওঁৰ কাৰণে আৰু কি কৰিম, এনেকুৱা ভাবে। কিন্তু নহয়, তেওঁ আপোনাৰ জীৱন লগৰী হয়, আপোনাৰ সংগী হয়, তেওঁৰ সুখত ধ্যান ৰখাটো আপোনাৰ দায়িত্ব হয়। তেওঁৰ হেলথৰ, তেওঁৰ সপোনবোৰৰ, যিদৰে সকলো মানুহৰে কিছুমান সপোন থাকে, ঠিক তেনেদৰে তেওঁৰো কিছুমান সপোন আছে, যিবোৰক আপোনাক পূৰ কৰিব আছে। য'ত স্বামী স্ত্ৰীৰ সম্বন্ধত ইজনে সিজনৰ কেয়াৰ নকৰে, তাত সন্মানো নাথাকে, আৰু তাত দুয়োৰে মাজত কাজিয়া হোৱাৰ সম্ভাৱনাও বহুত থাকে, কিয়নো তাত দুয়োৱে ইজনে সিজনৰ কাৰণে একোৱে নকৰে। আপুনি ক'ব, মোৰ কাৰণে তেওঁ একো নকৰে, মই কিয় কৰিম? আৰু তেওঁ ক'ব, আপুনি তেওঁৰ কাৰণে একোৱে নকৰে, মই কিয় কৰিম? তেওঁ মোৰ কাৰণে কি কৰিছে যে মই কৰিম? আৰু এইবোৰৰ কাৰণে বিবাদ কেতিয়াও শেষ নহয়, সদায় কিবা নহয় কিবা কথা লৈ দুয়োৰে মাজত বিবাদ সৃষ্টি হৈ থাকে। সেয়ে ভুলতো কেতিয়াও এনেকুৱা নকৰিব, যিজনে আপোনাৰ লগত থাকে, যিজনক আপুনি পাই গ'ল, তেওঁক পাই গ'লো বুলিয়ে তেওঁক অৱহেলা নকৰিব। যিদৰে নিজৰ সুখবোৰৰ, নিজৰ সপোনবোৰৰ কথা ভাবে, নিজৰ ইচ্ছাবোৰ পূৰ কৰে, ঠিক তেনেদৰে তেওঁৰো সুখবোৰৰ, তেওঁৰো ইচ্ছাবোৰৰ ধ্যান ৰাখিব। তৃতীয় কথাটো, যিটো বহুত গুৰুত্বপূৰ্ণ, যিটো আজিকালি বহুত বেছি হ'ব ধৰিছে, আৰু সেইটো হৈছে ইজনে আনজনক বিশ্বাসঘাত কৰা। সেইটো যেনেকুৱাই নহওক কিয়, হয়তো মিছা কথা কৈ, হয়তো বেলেগ কাৰোবাৰ লগত সম্বন্ধ বনায়। যেতিয়া স্বামী স্ত্ৰীৰ সম্বন্ধৰ মাজত বিশ্বাসঘাত আহি যায়, তাত সম্পৰ্ক থকা নথকাৰ কোনো অৰ্থ নাইকিয়া হৈ যায়, কিয়নো এইটো এটা পবিত্ৰ সম্পৰ্ক, আৰু বিশ্বাসঘাত এটা বিষৰ নিচিনা, যিটো এই পবিত্ৰ সম্পৰ্কটোক শেষ কৰি দিয়ে, সেই সম্পৰ্কটোৰ প্ৰাণ নাইকিয়া হৈ যায়। যেতিয়া স্বামী স্ত্ৰীয়ে ইজনে সিজনৰ লগত বিশ্বাসঘাত কৰিব, আৰু সেই বিশ্বাসঘাত কেৱল ইজনে সিজনৰ লগত কৰা নহয়, গোটেই পৰিয়ালটোৰ লগত কৰা হয়, এই বিশ্বাসঘাতেৰে কেৱল এজনৰ জীৱন নষ্ট নহয়, গোটেই পৰিয়ালটোৰ জীৱন নষ্ট হৈ যায়, নিজৰ ল'ৰা ছোৱালীৰ জীৱন নষ্ট হৈ যায়, মা দেউতাৰ জীৱনতো প্ৰভাৱ পৰে। সেয়েকে তেওঁ নিজৰ স্বামী বা নিজৰ স্ত্ৰীৰ লগত বিশ্বাসঘাত নকৰিব,
যদি আপোনালোকৰ মাজত মতামত মিলে নাখায় তেন্তে বেলেগ বেলেগকৈও থাকিব পাৰে, কিন্তু কেতিয়াও বিশ্বাসঘাত নকৰিব। যদি আপোনালোকে বিচাৰে আপোনালোকৰ জীৱনত প্ৰেম বৰ্তি থাকে, মধুৰতা অটুট থাকে, তেন্তে এই তিনিটা কথাত সদায় ধ্যান ৰাখিব।